অসম বিধানসভাৰ সদস্য পদত্যাগ ৰঞ্জিত দত্তৰ বিধানসভাৰ সচিব দুলাল পেগুৰ হাতত পদত্যাগ পত্ৰ দাখিল কৰিছে শোণিতপুৰ লোকসভা সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ গৰাকীয়ে চাৰিবাৰকৈ বিহালি বিধানসভা সমষ্টিৰ পৰা জয়ী হৈছিল ৰঞ্জিত দত্ত বিধায়ক হিচাপে কাম কৰি গৈছিল আৰু আজি সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত আজি বিধায়ক পদটো মই পদত্যাগ কৰিলোঁ এই বিধানসভাৰ যি ভৱন এটা ঐতিহ্যমণ্ডিত ভৱন জীৱনৰ ৰাজনীতি এই বিধানসভাৰ পৰা আৰম্ভ কৰিছিল বিধায়ক হিচাপে গতিকে বহুতো পুৰণি স্মৃতিৰ নিমন্থন আছে ইয়াত ইতিহাস আছে চাৰিবাৰ কাৰণে বিধায়ক হৈছিলোঁ মন্ত্ৰীও পাইছিলোঁ মন্ত্ৰী পদতো আছিলোঁ আৰু শেষবাৰৰ বাবে আজি এই বিধানসভাৰ মই যিটো টেবুলত বহোঁ যিখন মোৰ আসন সেই আসনত শেষবাৰৰ বাবে বহিলোঁ সেৱা কৰিলোঁ আৰু যিখিনি পুৰণি স্মৃতি কথাবিলাক মনত এতিয়াও আহি আছে গতিকে সংসদীয় ৰাজনীতিলৈ আমি গৈছোঁ এটা নতুন এটা নতুনত্ব এটা পাম আমি তাত গতিকে আজি বিধায়ক পদটো পদত্যাগ কৰি মনত এটা দুখো লাগিব যিটো সমষ্টিটো মই 2001 চনৰ পৰাই সেই সমষ্টিৰ পৰা মই বিধায়ক নিৰ্বাচিত হৈ আহিছিলোঁ সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিল বিৰোধীৰ বিধায়ক হিচাপে আমি ইয়াত ভূমিকা পালন কৰিছিলোঁ এই বিধানসভাৰ মজিয়াত 2001-2006 চনত আমি বিৰোধীৰ আসনত আমি আছিলোঁ গতিকে বহুত ইয়াত স্মৃতি জড়িত হৈ আছে সেইবিলাক হয়তো ইতিহাসত এটা দিনত সেইবিলাক লিপিবদ্ধ হ'ব আৰু আজি মই পদত্যাগ পত্ৰ সন্মানীয় স্পীকাৰ ছাৰ নাছিলে তেখেতৰ লগত মোৰ টেলিফোনত কথা হৈছিলে আৰু আমাৰ